নমস্কাৰ। আজিৰ এই ভিডিঅ'টোত জানো হওক কৰ্কট ৰাশিৰ লোকসকলৰ বাবে, অৰ্থাৎ যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ হ বা মূৰ্ধন্য দৰে আৰম্ভ হয় তেওঁলোকৰ হৈছে কৰ্কট ৰাশি। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো অল ছিলেক্ট কৰি দিব। কৰ্কট ৰাশিৰ লোকসকলৰ লগত এই ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰো কৰিব পাৰে। প্ৰথমতে জানো আহক কৰ্কট ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হয়। স্বাস্থ্যৰ ক্ষেত্ৰত চাবলৈ হ'লে তনুভাৱটো চাব লাগিব আৰু আপোনাৰ ৰোগৰ স্থানটো চাব লাগিব। তনুভাৱৰ পৰা চোৱা যাব আপোনাৰ ইমিউন ছিষ্টেমটো, আপোনাৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো কেনেকুৱা থাকিব। তনুভাৱৰ অধিপতি হৈছে চন্দ্ৰ গ্ৰহটো, ইয়াতে দেখিবলৈ পাৰিছে কৰ্কট ৰাশি আছে। চ' চন্দ্ৰ গ্ৰহটো যিহেতু প্ৰতি দুই সমষ্টিৰ চাৰিভাগৰ একদিনৰ মূৰে মূৰে এটা ৰাশি সলনি কৰে। চ' আপোনালোকে চন্দ্ৰটোক নাচাই ইয়াতে চাব। শনি আৰু বৃহস্পতি গ্ৰহটো 6 এপ্ৰিল তাৰিখে ইয়াৰ পৰা কুম্ভ ৰাশিত সোমাব। চ' গোটেই মাহটোৱে আপোনাৰ শনি গ্ৰহটোৰ কেৱল দৃষ্টি ইয়াতে থাকিব। শনি গ্ৰহটোৰ যিহেতু আপোনাৰ লগ্নত দৃষ্টি থাকিব, এইখিনি সময়ছোৱাত আপোনাৰ জইণ্ট ৰিলেটেড আপোনাৰ পেইনো হ'ব পাৰে। শনি গ্ৰহটোৰ কাৰণে ধৰি লওক পেটৰ বিষ বা গাঁঠিৰ বিষ, পেৰালাইচিছ এইবিলাক আপোনাৰ হ'ব পাৰে। এইবিলাক হৈছে শনি গ্ৰহটোৰ ৰিলেটেড অসুখ। কিন্তু আপোনালোকৰ এটা কথা জানিব যে যেতিয়া চন্দ্ৰ গ্ৰহটো আপোনাৰ ধৰি লওক প্ৰতি আঢ়ৈ দিনৰ মূৰে মূৰে যেতিয়া গতি সলনি কৰি ইয়াৰ পৰা এনেকুৱাকৈ গৈ কিনে যেতিয়া কেন্দ্ৰ বা ত্ৰিকোণ ভাৱত থাকিব, আপোনালোকৰ কেন্দ্ৰ আৰু ত্ৰিকোণ ভাৱবিলাক নিশ্চয় চিনি পাব যদি আগৰ পৰা মোৰ ভিডিঅ'বিলাক ফ'ল' কৰি আহিছে। চ' যেতিয়া কেন্দ্ৰ বা ত্ৰিকোণ ভাৱত থাকিব তেতিয়া চন্দ্ৰৰ ফালৰ পৰা আপুনি দেহৰ প্ৰতিৰোধ ক্ষমতাৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি দেখিবলৈ পাৰিব। যিহেতু শনি গ্ৰহটোৰ দৃষ্টি আছে, শনি গ্ৰহটোৰ দৃষ্টি শুভ বুলি ধৰা নহয়। চ' এইখিনি সময়ছোৱাত আপোনালোকে স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষ যতন ল'ব লাগিব, খাদ্যৰ ক্ষেত্ৰতো আপোনালোকে নজৰ ৰাখিব লাগিব। তাৰপিছত ৰোগৰ স্থানৰ ক্ষেত্ৰত যদি চাওঁ, ৰোগৰ স্থানৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো। বৃহস্পতি গ্ৰহটো যিহেতু বৰ্তমান এটা কেন্দ্ৰ ভৱস্থ হৈ আছে, তথাপিও আপোনালোকৰ যিহেতু ক্ষেত্ৰত 6 এপ্ৰিল তাৰিখলৈকে বৃহস্পতি গ্ৰহটো বৰ্তমান নিষ্পংগ ৰাজ্যোগ বনাই আছে, অৰ্থাৎ নিঃস্বস্থ ৰাশিত থাকি নিঃস্বস্থ ৰাশিৰ অধিপতিৰ লগত যিহেতু নিষ্পংগ ৰাজ্যোগ বনাই আছে, চ' 6 এপ্ৰিল তাৰিখলৈকে এইখিনি সময়ছোৱাত স্বাস্থ্যৰ ক্ষেত্ৰত ইমান এটা ভাল নহয়। বৃহস্পতিৰ কাৰণে যিবিলাক মানে ধৰি লওক অসুখ হয়, যেনেকুৱা ধৰি লওক জণ্ডিচ বা মধুমেহ মানে ডায়েবেটিছ হা বা শকতাৱত যি হোৱাৰ কাৰণে যিবিলাক আপোনাৰ ধৰি লওক মানে বেমাৰ হয় বা মেমৰি লছ ৰিলেটেড আপোনাৰ যদি কথাবিলাক মনত নাথাকে, তেনেকুৱা ধৰণৰ এইবিলাক অসুখ আপোনাৰ বৃহস্পতিৰ কাৰণে হয়। আপোনাৰ জন্মকুণ্ডলী যদি বৃহস্পতিৰ স্থিতি ভাল হয় আপোনালোকে চিন্তা কৰিব নালাগে, কিন্তু বৃহস্পতিৰ স্থিতি যদি জন্মকুণ্ডলীত বেয়া হয় তেতিয়াহ'লে সেইটো ক্ষেত্ৰত আপোনালোকে নিশ্চয় নজৰ ৰাখিব লাগিব। আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত নজৰ ৰাখিব লাগিব, খোৱা লোৱা বস্তুৰ ওপৰতো আপুনি নজৰ ৰাখিব পাৰিব। প্ৰতীকৰ স্বৰূপে আপোনালোকে হালধীয়া বৰণৰ বস্তু আপুনি খোৱা বস্তুৱে হওক বা পিন্ধা বস্তুৱে হওক আপোনালোকে দৰিদ্ৰ দুখীয়া মানুহক দান দিবলৈ চেষ্টা কৰিব, তেতিয়া আপোনাৰ বেমাৰৰ ক্ষেত্ৰত নিশ্চয় ভাল ফল আপোনালোকে আশা কৰিব পাৰে। এতিয়া চাওঁ আহক আপোনালোকৰ ধনৰ স্থানৰ ক্ষেত্ৰত। ধনৰ স্থানৰ ক্ষেত্ৰত চালে আপোনালোকে দেখিবলৈ পাৰিব ধনৰ স্থানৰ অধিপতি হৈছে ৰবি গ্ৰহটো, কাৰণ ইয়াতে সিংহ ৰাশি পৰিছে। এইটো হৈছে আপোনাৰ ছেভিংছৰ ঘৰ আৰু এইটো হৈছে আপোনালোকৰ মানে ইনকামৰ ঘৰ হয়। ইনকামৰ ঘৰত দেখিবলৈ পাৰিছে ৰাহু আৰু মংগল, দুটা পাপক গ্ৰহ, দুটা ক্ৰূৰ গ্ৰহ ক'ব লাগিলে। মংগলটো ক্ৰূৰ গ্ৰহ, ৰাহুটো হৈছে পাপক গ্ৰহ। ক্ৰূৰ মানে হৈছে খঙাল গ্ৰহ, যিটো ধৰি লওক গ্ৰহৰ মানে ধৰি লওক দয়া মৰম অলপ কম থাকে, ঠিক আছে। তেনেকুৱা ধৰণে আপোনালোকে ভাবি ল'ব পাৰে যে মংগলে য'ত বহিব সেইটো ঘৰৰ ৰিলেটেড সদায় টনাটনি সৃষ্টি কৰে। এইটো যিহেতু আপোনালোকৰ ডাঙৰ ককাই বা ডাঙৰ ককাই বা বাইদেউৰ ঘৰ হয়, চ' এইখিনি সময়ছোৱাত আপোনাৰ নিজৰ দাদা বা বাইদেউৰ সৈতে অলপ মনোমালিন্য হ'ব পাৰে। চ' আপোনালোকে সম্পৰ্কটো মধুৰভাৱে ৰাখিবলৈ নিজৰ ফালৰ পৰা চেষ্টা কৰিব, নহ'লে আপোনাৰ সম্পৰ্কটো বেয়াৰ পিনে আপোনাৰ যাব পাৰে। এতিয়া ইনকামৰ ঘৰত যদি চাওঁ, ইনকামৰ ঘৰত আপোনালোকে দেখিবলৈ পাৰিছে দুটা ক্ৰূৰ গ্ৰহ আৰু পাপক গ্ৰহ আছে। চ' এইটোৰ কাৰণে আপোনালোকে এইখিনি সময়ছোৱাত অতিশয় কষ্টৰ মাজেদি বা আপোনালোকৰ দৈহিক কষ্ট হওক বা মানসিক কষ্টই হওক তাৰ জৰিয়তে আপুনি ইনকামৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিব পাৰিব। ইয়াৰ পৰিস্থিতি দুটা গ্ৰহৰে গৈ কিনে ইয়াতে পঞ্চম ঘৰতে আছে। চ' এইখিনি সময়ছোৱাত আপোনালোকে বুদ্ধিৰ জৰিয়তে আপোনালোকে নিশ্চয় ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিবলৈ পাৰিবই পাৰিব। এইটো স্থানৰ অধিপতি, অধিপতি হৈছে শুক্ৰ গ্ৰহটো, কাৰণ ইয়াতে বৃষ ৰাশি আছে। শুক্ৰ গ্ৰহটো যিহেতু বৰ্তমান আৰম্ভণিতে 10 এপ্ৰিল তাৰিখলৈকে যিহেতু আপোনাৰ ভাগ্যৰ স্থানত উচ্চস্থ হৈ আছে, চ' 10 এপ্ৰিল তাৰিখলৈকে আপোনাৰ ইনকামৰ ক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা বহুত আহিব। আপোনালোকে সেই যিটো সুবিধাটো হয় সেইটো গ্ৰেপ কৰিবলৈ বা আপোনালোকৰ সুবিধাটো নিজৰ কাৰণে ফলৱৰ্তী কৰিবৰ কাৰণে নিশ্চয় চেষ্টা কৰিব লাগিব, তেতিয়া আপুনি নিশ্চয় ভাল ফল আশা কৰিব পাৰিব। টকা পইচাৰ ক্ষেত্ৰত যথেষ্টখিনি আপোনালোকে বৃদ্ধি দেখিবলৈ পাব। আপোনালোকৰ কাৰণে ভাগ্যৰ স্থানৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো। বৃহস্পতি গ্ৰহটো যিহেতু ইয়াতে বৰ্তমান নিঃস্বস্থ ৰাশিত আছে 6 এপ্ৰিল তাৰিখলৈকে, তাৰে পিছৰ পৰা বৃহস্পতি যিহেতু কুম্ভ ৰাশিত এটা নিজৰ কাৰক ৰাশিত সোমাব, তেতিয়া আপোনালোকৰ ক্ষেত্ৰত ভাগ্যৰ ফালৰ পৰাও ছাপোৰ্ট যথেষ্টখিনি বৃদ্ধি হ'ব আৰু আপোনালোকৰ ক্ষেত্ৰত যথেষ্টখিনি সুযোগ সুবিধা আহি যাব। আপোনালোকে যি নিজৰ কাৰণে সুযোগ সুবিধা আহিব সেইখিনি গ্ৰেপ কৰিবলৈ
কৰিবলৈ নিশ্চয় সমৰ্থও হ'ব। তাৰপিছত এতিয়া চাওঁ আহক আপোনালোকৰ ছেভিংছৰ ক্ষেত্ৰত, ছেভিংছৰ স্থানৰ অধিপতি হৈছে, ইয়াতে আপোনালোকক মই কৈছিলোঁ যে ছেভিংছৰ স্থানৰ অধিপতি হৈছে ৰবি গ্ৰহটো, সূৰ্য গ্ৰহটো। ৰবি যিহেতু আপোনাৰ ভাগ্যৰ স্থানত থাকিব, কিমান তাৰিখলৈকে থাকিব ইয়াতে দেখিবলৈ পাৰিছে, এইটো ভাগ্যৰ স্থানত সোমাই আছে, হা নৱম ঘৰত সোমাই আছে। চ' এইটো ঘৰত যিহেতু ৰবি গ্ৰহটো অহা 14 এপ্ৰিল তাৰিখলৈকে থাকিব, চ' 14 এপ্ৰিল তাৰিখলৈকে আপোনালোকৰ মিত্ৰ গৃহস্থ হৈ থকাৰ কাৰণে যথেষ্টখিনি ভালে। 14 তাৰিখৰ পিছত ৰবি গ্ৰহটো আপোনাৰ কৰ্মস্থানত সোমাব। চ' আপোনাৰ কৰ্মৰ জৰিয়তে, আপোনাৰ কষ্টৰ জৰিয়তে চৰকাৰী পক্ষৰ ফালৰ পৰা আপোনালোকে নিশ্চয় সুযোগ সুবিধা লাভ কৰিবলৈ পাৰিব। আৰু এইটো যিহেতু ৰবিৰ কাৰণে এটা উচ্চস্থ ৰাশিও হয় মেষ ৰাশিত, চ' সেইখিনি সময়ছোৱাত আপোনাৰ কৰ্মস্থানৰ ক্ষেত্ৰতো যথেষ্টখিনি ভাল ভাল নতুন সুযোগ সুবিধা আহিব। আপুনি যদি চৰকাৰী চাকৰিৰ কাৰণে চেষ্টা কৰি আছে বা চিভিল ছাৰ্ভিচৰ ক্ষেত্ৰতে হওক বা যিবিলাক প্ৰশাসনিক বিভাগ হয়, সূৰ্য ৰিলেটেড বিভাগ হয়, যেনেকুৱা ধৰি লওক চৰকাৰী চাকৰিৰ কাৰক হয় সূৰ্য, তাৰপিছত ঔষধৰ ৰিলেটেড যিবিলাক ব্যৱসায়, সেনা, ঊণৰ কাপোৰ, বৈদ্যুতিক বিভাগ, জুই, মেকানিক, ইউটিউবাৰ, এইবিলাক ক্ষেত্ৰত চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত আপোনালোকে নিশ্চয় ভাল ফল আশা কৰিবই পাৰিব। 14 তাৰিখৰ পিছত আপোনাৰ অধিক ভাল আপোনালোকৰ দেখা গৈছে, বৰ্তমান সময়তো ভাল আছে। বৰ্তমান সময়ছোৱাত আপোনালোকে ডিফেন্স ৰিলেটেড চেক্টৰটো চেষ্টা কৰিব পাৰে, কিন্তু এটা পইণ্ট চাব যে ডিফেন্স ৰিলেটেড ক্ষেত্ৰত মংগল যিহেতু অংগাৰক যুগত বৰ্তমান ইয়াতে ধৰি লওক প্ৰভাৱিত হৈ আছে, চ' এইখিনি ক্ষেত্ৰত ডিফেন্সৰ চেক্টৰত বৰ্তমান অলপ অসুবিধা আছে। কিন্তু 15 এপ্ৰিল তাৰিখৰ পিছত মংগল যেতিয়া আপোনাৰ ব্যয়ৰ স্থানস্থ হ'ব, তেতিয়া আপোনাৰ সেইটো ক্ষেত্ৰতো সহায়টো আপোনাৰ খোলা যাব, কিন্তু এটা প্ৰব্লেম হৈ থাকিব। তথাপিও আপোনালোকৰ যিহেতু এটা অশুভ ঘৰত থাকিব, আপোনালোকে কষ্টৰ মাজেদিহে অপৰচুনিটিটো গ্ৰেপ কৰিবলৈ পাৰিব। আপোনালোকৰ কৰ্মস্থানত ৰবি যিহেতু উচ্চস্থ হৈ থাকিব, কিমান তাৰিখৰ পিছৰ পৰা বুলি ক'লোঁ যে 14 এপ্ৰিল তাৰিখৰ পিছৰ পৰা মাহৰ বাকীখিনি সময়ছোৱা যিহেতু থাকিব ইয়াতে, ৰবি গ্ৰহটোৰ ফালৰ পৰা আপোনাৰ কৰ্মস্থানৰ ক্ষেত্ৰত চৰকাৰী চেক্টৰত নতুন নতুন সুযোগ সুবিধাও আহিব, আপোনালোকে চাকৰিৰ ক্ষেত্ৰত গ্ৰেপ কৰিবলৈও পাৰিব। ভাগ্যৰ স্থানৰ অধিপতি বৃহস্পতি যিহেতু 6 এপ্ৰিল তাৰিখৰ পিছৰ পৰা নিজৰ কাৰক ঘৰত সোমাব, চ' সেইখিনি সময়ছোৱাত আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে। বৃহস্পতি গ্ৰহটোৰ ফালৰ পৰা আপোনালোকক ৰিচাৰ্চৰ ক্ষেত্ৰত যিবিলাক অকাল চায়েন্সেছ হওক বা গুপ্তবিদ্যা হওক বা ৰিচাৰ্চ বা অনুসন্ধান ৰিলেটেড যদি আপোনালোকে কাম কৰি আছে বা ৰিচাৰ্চ ছেক্টৰ এজ এ ৰিচাৰ্চ স্কলাৰ কাম কৰি আছে, সেইটো ক্ষেত্ৰতো আপোনালোকৰ নিশ্চয় ভাল ফল আপোনালোকে আশা কৰিব পাৰে। প্ৰেমৰ ক্ষেত্ৰত যদি চাওঁ, এইটো হৈছে প্ৰেমৰ স্থান আৰু এইটো হৈছে জীৱন সংগিনীৰ স্থান। চ' প্ৰেমৰ স্থানৰ অধিপতি মংগল যিহেতু বৰ্তমান ৰাহুৰ লগত পীড়িত হয়, অংগাৰক যুগ বৰ্তমান বনাই আছে, ইয়াতে আপোনালোকে দেখিবলৈ পাৰিছে মংগলৰ দৃষ্টি আপোনালোকৰ প্ৰেমৰ স্থানত আছে, সেইটো ভাল। কিন্তু মংগলৰ ইয়াৰ পৰা তাৰমানে সপ্তম দৃষ্টি ইয়াতে পৰি আছে প্ৰেমৰ স্থানত, চ' সেইটো ফালেদি ভাল। কিন্তু আপোনালোকৰ দেখিবলৈ পাৰিব যে ইয়াতে ৰাহুৰ লগত যিহেতু অংগাৰক যুগ বনাই আছে, চ' এইখিনি সময়ছোৱাত প্ৰেমৰ ক্ষেত্ৰতো আপোনাৰ ধৰি লওক বাক বিতণ্ডাই হওক বা তৰ্কাতৰ্কীয়ে হওক তেনেকুৱা ধৰণৰ আপোনালোকৰ চলিব। তাৰপিছত মংগল গ্ৰহটো যেতিয়া ইয়াতে দ্বাদশ ঘৰত যাব, তেতিয়া আপোনালোকৰ মংগলৰ ফালৰ পৰাও কিছুমান আৰু চেলেঞ্জৰ ক্ষেত্ৰত বৃদ্ধি হ'ব। বিবাহৰ ক্ষেত্ৰত আপোনালোকে যদি চেষ্টা কৰি আছে, বিবাহৰ ক্ষেত্ৰত বৃহস্পতি গ্ৰহটো নিশ্চস্থ ৰাশিৰ পৰা যিহেতু যেতিয়া ওলাই যাব ছোৱালীসকলৰ বাবে বিশেষকৈ, তেতিয়াহ'লে বিবাহৰ ক্ষেত্ৰত সুযোগ সুবিধাবিলাক আহিব। তথাপিও বৃহস্পতি গ্ৰহটো ছেপ্টেম্বৰলৈকে যিহেতু ইয়াতে থাকিব, ছেপ্টেম্বৰৰ পিছত বিবাহত ৰূপৰিণত কৰা ধৰি লওক আপোনালোকৰ যদি কিবা ৰিলেশ্যনশ্বিপত আছে, প্ৰেম সম্বন্ধত আছে, তেতিয়াহ'লে সেইটো বিবাহৰ পৰিণত কৰাৰ ক্ষেত্ৰত ছোৱালীসকলৰ বাবে বিশেষকৈ ছেপ্টেম্বৰৰ পিছত অধিক ভাল যোগ আহিব। বৃহস্পতি তেতিয়া স্বগৃহস্থ হৈ যাব, ভাগ্যৰ স্থানত সোমাই যাব। শনি যিহেতু ইয়াতে গোটেই মাহটোৱে ইয়াতে থাকিব, ছোৱালীসকলৰ ক্ষেত্ৰতো কৈছোঁ, শনি ইয়াতে থকাৰ কাৰণে আপোনালোকৰ এই যিটো মানে বিবাহৰ স্থানত থকাৰ কাৰণে মই ইয়াতে ৰেড কালাৰেৰে দেখাই দিছোঁ, চ' এইটো স্থানত থকাৰ কাৰণে শনিৰ ফালৰ পৰা বিবাহৰ ক্ষেত্ৰত কিছু বিলম্ব হ'ব পাৰে। শনি তাৰমানে যোনে বহে সেইটো ঘৰৰ ছেফটি দিয়ে, কিন্তু কামবিলাকত বিলম্ব কৰাই দিয়ে, পলম কৰাই দিয়ে। চ' আপোনালোকে যদি এতিয়া বিয়া পাতিম বুলি ভাবি আছে, তেতিয়াহ'লে আপোনালোকৰ ধৰি লওক 6 মাহ পিছত হ'ব, বা আপুনি যদি 6 মাহ আগৰ পৰাই চেষ্টা কৰি আছে, তেতিয়াহ'লে আপোনালোকৰ এতিয়া মানে হোৱাৰ মানে চান্স আছে। আপোনালোকে যদি বিবাহৰ ক্ষেত্ৰত আগবাঢ়িব খুজি আছে, তেতিয়াহ'লে আগতীয়াকৈ ষ্টেপছ লওক, তেতিয়াহে আপোনাৰ সঠিক টাইমত, যিটো টাইমত আপোনালোকে বিয়া পাতিম বুলি ভাবি আছে, সেইটো ক্ষেত্ৰত আপোনালোকে আগবাঢ়িব পাৰিব। শনি গ্ৰহটোৰ ফালৰ পৰা তেনেকুৱাকৈ আপোনালোকে নিশ্চয় লাভান্বিত হ'ব পাৰিব। তাৰপিছত এতিয়া যদি আপোনালোকৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত চাওঁ, উচ্চ শিক্ষাৰ ঘৰত যদি চাওঁ, উচ্চ শিক্ষাৰ ঘৰ হৈছে এইটো, উচ্চ শিক্ষাৰ স্থানৰ অধিপতি মংগল যিহেতু ৰাহুৰ লগত ইয়াতে বৰ্তমান পীড়িত অৱস্থাত আছে, ইয়াতে দেখিবলৈ পাৰিছে ৰাহুৰ লগত মংগল ইয়াতে বহি আছে। চ' মংগলৰ ফালৰ পৰা এইখিনি সময়ছোৱাত আপোনালোকে ইমান এটা বৰ্তমান আশা কৰিব নোৱাৰে, কাৰণ আপোনালোকৰ ক্ৰিয়েটিভিটি থাকিব, আপোনালোকৰ মানে ধৰি লওক সৃজনীমূলক যিটো প্ৰতিভা সেইটোৰ ক্ষেত্ৰত যথেষ্টখিনি ভাল দেখা যায়, আপোনালোকে ৰিচাৰ্চৰ ক্ষেত্ৰত ভাল কৰিব পাৰিব। কিন্তু ৰাহুৰ লগত যিহেতু অহা 15 এপ্ৰিল তাৰিখলৈকে ইয়াতে থাকিব, চ'
এইখিনি সময়ত মঙ্গলৰ ফালৰ পৰা আপোনালোকে বৰ এটা ভাল ফল আপোনালোকে আশা কৰিব নোৱাৰে। কিয় আশা কৰিব নোৱাৰে? বিকজ মঙ্গল নিজে পীড়িত হৈ আছে, শত্ৰুৰ লগত বহি আছে। শত্ৰু ইয়াতে ৰাহু ইয়াতে উচ্চস্থ ৰাহিত আছে, চ' মঙ্গলতকৈ ৰাহু ইয়াতে বেছি প্ৰভাৱী হৈ আছে। ঠিক তেনেদৰে আপোনাৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰতো ৰাহুৰ লগত মঙ্গলে ইয়াতে অংগাৰক যোগ বনাই থকাৰ কাৰণে এইখিনি সময়ত আপোনালোকে ধৰি লওক প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বাক পিতণ্ডৰ পৰা বাচিবলৈ চেষ্টা কৰিব। আপোনাৰ পঢ়িব মন নাযাব পাৰে, এইখিনি সময়ত আপোনালোকে পাৰিলে কাৰ্তিকৰ মন্দিৰত, নহ'লে বা কাৰ্তিক যদি নাথাকে তেতিয়াহ'লে আপোনাৰ হনুমান মন্দিৰত হ'লেও চাকি ল'ব। সেইটোলোকে নিশ্চয় ভাল ফল আপোনালোকে আশা কৰিব পাৰিব। এতিয়া যদি আপোনালোকৰ সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত জড়িত যিটো কনভেনশ্যনেল এডুকেশ্যন বা মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলত যিসকলে পৰীক্ষা দিবলৈ গৈ আছে তেওঁলোকৰ ক্ষেত্ৰত কেনেকুৱা হ'ব? এইটো ঘৰৰ পৰা চোৱা যায় সাধাৰণ শিক্ষাৰ ঘৰ, এইটো ঘৰৰ পৰা চোৱা যায় মাতৃভূমি যান বাহনৰ ক্ষেত্ৰত, আপোনাৰ মাটি বাৰীৰ ক্ষেত্ৰতে হওক বা যান বাহনৰ ক্ষেত্ৰতে হওক। এইটো স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো যিহেতু বৰ্তমান উচ্চস্থ ৰাহিত আছে, ইয়াৰ পৰা দেখিবলৈ পাৰিছে উচ্চস্থ ৰাহিত আপোনালোকে ভাগ্যৰ স্থানত সোমাই আছে। চ' এইখিনি সময়ছোৱাত আপোনালোকে শুক্ৰৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফল আশা কৰিব পাৰে। 10 এপ্ৰিল তাৰিখৰ পিছৰ পৰা শুক্ৰ ইয়াতে নিউট্ৰেল যি হয় মংগলৰ কাৰণে নিউট্ৰেল হয় শুক্ৰচাৰ্য, অৰ্থাৎ ধৰি লওক শত্ৰু নহয় মিত্ৰ নহয়, মানে নিউট্ৰেল বা সমভাৱত থাকিব। সেইটো সময়ছোৱাত মংগলৰ লগত তাৎকালিক মিত্ৰতাটো থাকিব, সেইকাৰণে এইখিনি সময়ছোৱাত আপোনালোকে ধৰি লওক মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলত যিসকলে এক্সাম দিব গৈ আছে, চ' গোটেইখিনি আপোনালোকে ভালেই ভাবিব পাৰে। আপোনালোকে এক্সপেক্টেডতকৈ বেছি ভাল ৰিজাল্ট আপোনালোকে নিশ্চয় কৰিব পাৰিব, অৰ্থাৎ আপোনালোকে যিমানখিনি কষ্ট কৰিব তাতকৈ অধিক ফল পাব পাৰিব। আপোনালোকৰ ব্যয়স্থানৰ ক্ষেত্ৰত চাওঁ যে ব্যয়স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো আৰু আপোনাৰ এইটো ভাতৃস্থানৰ অধিপতিও হৈছে বুধ গ্ৰহটো। চ' এইখিনি সময়ছোৱাত বুধ গ্ৰহটোৰ ফালৰ পৰা আপোনালোকে বহুখিনি আশা কৰিব নোৱাৰে, কাৰণ বুধ গ্ৰহটো আপোনাৰ লগ্ন অধিপতিৰ বা আপোনাৰ ৰাশি অধিপতিৰ শত্ৰু গ্ৰহ হয় প্ৰথম কথা। আৰু বুধ গ্ৰহটো যিহেতু ইয়াতে বৰ্তমান নিস্বস্থ ৰাহিত আছে, আপোনালোকৰ খৰচৰ ক্ষেত্ৰত অযথা খৰচ আপোনাক বৰ্তমানত দেখা দিব, চ' খৰচৰ ক্ষেত্ৰত আপোনালোকে মিতব্যয় হ'বলৈ চেষ্টা কৰিব। আজিৰ এই ভিডিঅ'টোত কৰ্কট ৰাশিৰ লোকসকলৰ বাবে অহা এপ্ৰিলৰ মাহটো কেনেকুৱা যাব মই গোটেইখিনিয়ে জনালোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপোনালোকৰ যদি কিবা প্ৰশ্ন বা আশ্বাস থাকে তেতিয়াহ'লে মোক হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহলে বন্ধুবর্গ, আত্মীয় স্বজন আর চিনাকি মানুষের সঙ্গে শেয়ারও করব। আপনাদের নেক্সট ভিডিও কিহর উপর চাব বিচাৰে কমেন্টত জনাব। ধন্যবাদ।